যোৱা নিশা তিলৈবাৰী বঙালী গাঁৱৰ পথৰ কাষতে থকা ট্ৰেন্সফৰ্মাৰটো কালি ৰাতি কোনোবা দুৰ্বৃত্তই চুৰি কৰি লৈ গ'ল। এই চুৰি কৰি নিয়াৰ বাবে আমাৰ গাঁৱত বহুতো অসুবিধা হৈছে, যাতে চৰকাৰে কিবা এটা ব্যৱস্থা ল'ব লাগে সোনকালে। অতি সোনকালে আমাৰ তাৰমানে বহুত অসুবিধা হৈছে, আৰু পঢ়া শুনা ল'ৰা ছোৱালীখিনিও এতিয়া ৰাতিৰ লাইটৰ পোহৰত পঢ়িবলৈ অসুবিধা হ'ব, কাৰণ ইমান গৰমত কাৰেণ্ট নাথাকিলে কেনেকৈ পঢ়িব সিহঁতসকলে। সেইটো কাৰণে অকণমান যাতে চৰকাৰে এইটো বিষয়ত অকণমান সোনকালে সহায় গুৰুত্ব সহায় সোনকালে আমাক যাতে সহায় কৰে।